ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ বাবে এটা বহুত ভাল খবৰ আছে আৰু এই ভাল খবৰটো মই তোমালোকক জনাব বিচাৰিছোঁ আৰু সেই ভাল খবৰটো হৈছে অসম উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষা আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষাসমূহ কেতিয়াৰ পৰা অনুষ্ঠিত হ'ব এই সম্পৰ্কত অসমৰ শিক্ষামন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱে ইতিমধ্যে টুইটাৰযোগে তাৰিখসমূহ জনাইছে আৰু ৰিজাল্ট কেতিয়া দিব সেই সম্পৰ্কেও জনাইছে আজি ভিডিঅ'টোত তোমালোকক মই এই সম্পৰ্কত ডিটেইল গোটেইখিনি জনাই দিম টুইটাৰৰ মেছেজটোও দেখুৱাম তোমালোকক আৰু ইতিমধ্যে অসম উচ্চতৰ মাধ্যমিক পৰী চূড়ান্ত বৰ্ষৰ পৰীক্ষা সম্পৰ্কত যি শ্বিডিউল ওলাই আছে এইবিলাক কোনো ধৰণৰ সঁচা শ্বিডিউল নহয় তোমালোকে চিন্তা নকৰিবা যথেষ্ট সময় আছে তোমালোকৰ হাতত যিহেতু কৰণাৰ বাবে এইবাৰ ক্লাছবিলাক ভালদৰে হোৱা নাছিল তোমালোকে এই সময়খিনিত ভালদৰে পঢ়িব পাৰিবা এতিয়া তোমালোকক মই জনাব বিচাৰিছোঁ যে এই পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব অসম হাইস্কুল শিক্ষান্ত পৰীক্ষাসমূহ অহা এঘাৰ মে'ৰ পৰা আৰম্ভ হ'ব আৰু ইয়াৰ ৰিজাল্ট দিয়া হ'ব সাত জুলাইৰ তাৰিখত আৰু অসম উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাসমূহ অহা বাৰ মে'ৰ পৰা আৰম্ভ আৰু ইয়াৰ ৰিজাল্ট ত্ৰিছ জুলাইত ঘোষণা কৰা হ'ব এই গোটেইখিনি কথা মই তোমালোকক জনাইছোঁ মাননীয় শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱৰ টুইটাৰৰ মেছেজটোৰ ওপৰত ভিত্তি কৰি